অসমৰ মহিলাসকলৰ বাবে ভাল খবৰ। কেঁচাহোনৰ অসমীয়া থলুৱা গহনা উদ্যোগৰ সৈতে জড়িত হৈ স্বাৱলম্বী সহস্ৰাধিক মহিলা, কেইবাগৰাকী মহিলাক স্কুটি প্ৰদান। আজিৰ মহিলা পুৰুষতকৈ কোনো গুণে পিছপৰা নহয় সেয়া পুনৰ প্ৰমাণ কৰি দেখুৱালে কেঁচাহোন উদ্যোগেৰে জড়িত এইসকল মহিলাই। কেৱল মাত্ৰ ৰান্ধনীশালতে ব্যস্ত হৈ নাথাকি অসমীয়া থলুৱা গহনাৰ উদ্যোগ কেঁচাহোনত জড়িত হৈ উপাৰ্জনৰ বাট মোকলাইছে এইসকল উদ্যমী মহিলাই। অসমীয়া থলুৱা গহনা জোনবিৰি, ঢোলবিৰি, থুৰিয়া, গামখাৰু, মুঠিখাৰু আদি গহনা বিভিন্ন অসমীয়া থলুৱা গহনাৰ বিক্ৰীয়ে যথেষ্ট লাভৱান হৈছে বুলি জানিবলৈ দিয়ে উদ্যোগটোৰ তিনিচুকীয়া শাখাৰ নিয়ন্ত্ৰক সৰস্বতী চাংমাই। কেঁচাহোন হয় আমাৰ প্ৰতিষ্ঠানটোৰ নাম। কেতিয়া আপোনালোকে কেঁচাহোনটো আৰম্ভ কৰিছিলে? আমি 2017ৰ পৰা কৰিছোঁ। কি কি বিক্ৰী কৰা হয় ইয়াতে? আমাৰ ইয়াত কেঁচাহোনত মানে মই যে যিটো পিন্ধি আছোঁ ঢোল আৰু জোনবিৰি, অসমীয়া থলুৱা গহনা, অসমীয়া থলুৱা গহনা আৰু কেৰু, আজি যিবিলাক মানে লুপ্ত হৈ গৈছে সেইবিলাক আমাৰ কেঁচাহোনে আকৌ মানে জীয়াই ৰাখিছে আৰু আমি মহিলাসকলে মানে স্বাৱলম্বী হৈছোঁ আমি বহুতো। বহুত ভাল পাইছো কাৰণ আজিকালি অসমীয়া গহনা বিয়াত হ'লেও দিয়ে, হয় নাই? আকৌ এতিয়া যেতিয়া আমাৰ বিহু আহিছে, বিহুটো আমাৰ অসমীয়া গহনা লাগেই, সেইটো কাৰণে বহুত ভাল হৈছে মানে আমাৰ বজাৰখন। আৰু কি ক'ব, যিসকল মহিলা পাকঘৰতে ধৰি লওক ব্যস্ত হৈ থাকে তেওঁলোকক কি আহ্বান জনাব? তেওঁলোকক আমি কওঁ যে ঘৰতে অকল পাকঘৰতে তেওঁলোকে আবদ্ধ নাথাকি অলপমান ওলাই আহক, তেতিয়া তেওঁলোকো এটা স্বাৱলম্বী হ'ব। কাৰণ আজিকালি চাকৰি বুলি ধৰি লওক চাকৰিটো নাপায়, আমিও এতিয়া পঢ়ি শুনি চাকৰি এটা নাপালোঁ, হয় নাই? সেইটো কাৰণে আমি এতিয়া কেঁচাহোনতে আমাৰ যিজন স্বত্বাধিকাৰী তেখেতৰ নাম হৈছে ৰবীন কোঁৱৰ, তেখেত তেজপুৰ হয়, তেখেতে ইমান ধুনীয়া এটা উদ্যোগ মানে উলিয়ালে, তেওঁ মানে ইমানেই ভাল আমাক ব্যৱসায় এটা আগবঢ়াই দিলে, আমি বহুত সুখী। এই গহনা কেঁচাহোন অসমীয়া থলুৱা গহনা উদ্যোগৰ পৰিচালন সঞ্চালক ৰবীন কোঁৱৰে এই উদ্যোগটোৰ জৰিয়তে দুখীয়া মহিলাসকলক উপাৰ্জনমুখী কৰাৰ এক প্ৰয়াস কৰা হৈছে বুলি মন্তব্য কৰে। লাগোৱাত আয়োজিত বাৰ্ষিক সভাত এই ব্যৱসায়ত বিশেষ পাৰদৰ্শিতা প্ৰদৰ্শন কৰা 5গৰাকী মহিলাক স্কুটি প্ৰদান কৰা হয়। উল্লেখযোগ্য যে এটকাও বিনিয়োগ নকৰাকৈ যিকোনো লোকে এই ব্যৱসায়ত জড়িত হ'ব পাৰিব বুলি জনায় উদ্যোক্তাসকলে। লাগোৱাত আমাৰ কেঁচাখনৰ যিসকল সহকৰ্মী আছে তেওঁলোকৰ নিজৰ কৰ্মৰ পাৰদৰ্শিতা অনুসৰি তেওঁলোকে দুই এখন স্কুটি এচিভ কৰিছে। আৰু এনেদৰে আমি অসমত আমাৰ যিসকল মহিলা আছে, চ' মহিলাসকলক অকণমান কৰ্মমুখী কৰি তোলাই কেঁচাখনৰ এটা উদ্দেশ্য। আৰু সেই উদ্দেশ্যৰে আমি বিভিন্ন অঞ্চলত কাম কৰি আহিছোঁ আৰু যিসকলে ইয়াতে কাম কৰি আছে তেওঁলোকক বহুত বহুত ধন্যবাদ। ত' আশা কৰিছোঁ আগন্তুক দিনতো আমাক এনেদৰে অসমৰ ৰাইজে আদৰি ল'ব। কেঁচাখনৰ যিসকল সহকৰ্মী আছে তেওঁলোকে আমাক আদৰি লৈছে অলৰেডি, আৰু আগবাঢ়ি যাওক মই সেইটো আশা কৰিছোঁ। যিহেতু এইটো এটা 10 বছৰ পুৰণি এটা অৰ্গেনাইজেশ্যন, আৰু আমি আশা কৰিছোঁ মানে অসমীয়া যিসকল মহিলা আছে এনেই থকা সময়কণত তেওঁলোকে এনেই নাথাকি অকণমান উপাৰ্জনমুখী এটা ৰাস্তা যাতে তেওঁলোকে বিচাৰি ল'ব পাৰে। আৰু বিনামূলীয়াকৈ ইয়াতে আপোনাৰ যিসকলে উপাৰ্জন কৰিব খোজে বা ইনভেষ্ট নকৰাকৈ আপোনাৰ কোনো ধৰণৰ ৰিস্ক নোলোৱাকৈ যিসকলে ব্যৱসায় কৰিব খোজে, কেঁচাখনটো এটা ধুনীয়া প্লেটফৰ্ম। যিসকলে আদৰি লৈছে তেওঁলোকে গম পায় মই ক'লে অলপ বেছি কোৱা ধৰণৰ হয়। যিহেতু আমি গম পাইছোঁ যে সমগ্ৰ অসমতে আপোনালোকৰ এইটো সম্পূৰ্ণ ব্যৱসায়টো চলি আছে, কিমান সংখ্যক মহিলা ইয়াত জড়িত হৈছে? মহিলা কিমান সংখ্যক জড়িত হৈ আছে আপোনাৰ সেয়া হিচাপ আপোনাৰ বাঢ়ি বাঢ়ি গৈ থাকে। আমি আপোনাৰ 25-30 হাজাৰ মহিলাটো আমাৰ হিচাপত আছে, এতিয়া আপোনাৰ মাহে মাহে বাঢ়ি গৈ থাকে, কিছুমান 2 এগৰাকী আপোনাৰ নাইকিয়াও হয়, তেনেকুৱা ধৰণৰ নহয়, কিন্তু আপোনাৰ নাইকিয়া হোৱাতকৈ আপোনাৰ বঢ়া সংখ্যাটো প্ৰায় বাঢ়ি বাঢ়ি গৈ আছে, সেইটো ইমানখিনি জানো আৰু। প্ৰকৃততে ক'বলৈ গ'লে এক কথা যে গাঁৱলীয়া যিসকল মহিলা আছে এই ব্যৱসায়ৰ লগত জড়িত হ'লে নিশ্চয় স্বাৱলম্বিতা ডেফিনেটলি, আমি সেইটোৱে আমাৰ উদ্দেশ্য যে গাঁৱৰ মহিলাসকলে ধৰি লওক কোনোবা এটা ব্যৱসায় প্ৰতিষ্ঠান নিজাববীয়াকৈ খুলি ইনভেষ্ট কৰি তেওঁলোকে আপোনাৰ সময় নষ্ট কৰি পেলাই আপোনাৰ উপাৰ্জন কৰিবৰ কাৰণে যিমানখিনি কষ্ট কৰিব লাগে কেঁচাখনত ঘৰতে থাকি সেই উপাৰ্জনটো তেওঁলোকে ধুনীয়াকৈ ল'ব পাৰে। নাজিৰাৰ পৰা মাইনু বৰুৱা, ৰিপৰ্ট, নিউজ মেগনেটেনী।